হয়। আজি পবিত্র শহীদ দিবস 1942 চনৰ ভাৰত ত্যাগ আন্দোলনৰ কনকলতা বৰুৱা আৰু মুকুন্দ কাকতিৰ নাম সোণালী আখৰে লিপিবদ্ধ কৰি থৈ গৈছে ভাৰত বুৰঞ্জীত। আৰু সেই ঠিক আজি পবিত্র দিনটোতে 20 ছেপ্টেম্বৰ বিভিন্ন কাৰ্যসূচী হাতত লৈ অসমৰ মুখ্যমন্ত্রী আহিব বিয়লি বেলা। আৰু এনেদৰে এতিয়া যি শহীদ কনকলতা আৰু মুকুন্দ কাকতিৰ যি উদ্যান গহপুৰ ঐতিহাসিক গহপুখুৰী পাৰ, আৰু এনেদৰে এতিয়া আলোকসজ্জা সজ্জাই তোলা পৰিলক্ষিত হৈছে। আৰু বিভিন্নজন গহপুৰীয়া লোক আহিব ইয়াত মাল্যাৰ্পণ কৰিব বিভিন্ন দিনজোৰা কাৰ্যসূচী হাতত লৈ। তেখেত গহপুৰীয়া ৰাইজসকল আহিব বা অসমৰ বিভিন্ন প্ৰান্তৰ লোক। ভাৰত ত্যাগ আন্দোলন 1942 চন আৰু এই পবিত্ৰ দিনটো আজি 20 ছেপ্টেম্বৰ সমগ্ৰ ৰাজ্যখনে পালন কৰে। বিশেষত গহপুৰবাসীয়ে এই গৌৰৱ এটা গৌৰৱৰ দিন। এজন গহপুৰীয়া যুৱক হিচাপে কি ক'ব বিচাৰিছে? পোনপ্ৰথমে সেই দুগৰাকী বীৰ শ্বহীদ মুকুন্দ কাকতি আৰু কনকলতা বৰুৱা পুণ্যাত্মাৰ প্ৰতি গভীৰ শ্ৰদ্ধাঞ্জলি নিবেদন কৰিছোঁ। তেওঁলোকৰ যি আত্মবলিদান আৰু ত্যাগৰ ফলত আমি স্বাধীনতাৰ সপোন দেখিবলৈ সক্ষম হ'লোঁ। স্বাধীনতাৰ মুক্ত আকাশৰ তলত আমি ঐক্যবদ্ধভাৱে ভাল ভাৰতীয় হিচাপে আমি আত্মপ্ৰকাশ কৰিব পাৰোঁ। 1942 চনৰ আজিৰ পবিত্ৰ দিনটোতেই কনকলতা বৰুৱা আৰু মুকুন্দ কাকতিয়ে ব্ৰিটিছৰ গুলি হাঁহি হাঁহি বুকু পাতি লৈছিল। আৰু সেই গহপুৰৰ যুৱক যুৱতী হিচাপে আমি কিন্তু আজি দিনটো বিশেষভাৱে মৰ্যাদা সহকাৰে আমি পালন কৰি আহিছোঁ। আৰু বীৰ শ্বহীদ দুগৰাকীৰ পুণ্যাত্মাৰ প্ৰতি আমি গভীৰ শ্ৰদ্ধাঞ্জলি জনাই প্ৰত্যেক বছৰে দল সংগঠন বিভিন্ন ৰাজনৈতিক দলেও এই কাৰ্যসূচীভাগ অন্তকৰণে পালন কৰি আহিছে। ইয়াৰ জৰিয়তে নৱপ্ৰজন্মৰ মাজত যাতে তেওঁলোকৰ যি ত্যাগ আৰু আত্মবলিদান, সেই আত্মবলিদানক সদায় যাতে আমি জীয়াই ৰাখিব পাৰোঁ তাৰ এক প্ৰচেষ্টা হাতত লোৱা হৈছে। আৰু বিশেষকৈ আজি গহপুৰ যি নতুনকৈ আৰম্ভ হোৱা যি চাইকেলিং ক্লাবেও গহপুৰ এই বৰপুখুৰী পাৰৰ পৰা বৰঙাৰবাৰী যি স্মৃতিসৌধ আছে, স্মৃতিসৌধলৈ এক বিশাল চাইকেল ৰেলী আয়োজন কৰিছে। এই আপাহতে যিসকলে চাইকেল ৰেলী অংশগ্ৰহণ কৰিব তাৰ এজন উদ্যোক্তা হিচাপে তেওঁলোকলৈ আমি আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু বিয়লিলৈ অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱ আমাৰ গহপুৰত উপস্থিত হ'ব আৰু তেওঁ কেইবাটাও কাৰ্যসূচী ৰাখিছে। বিশেষকৈ যি 100খন বিচনাযুক্ত হস্পিতাল আমাৰ বাবে উপহাৰ দিলে তাৰ বাবে তেখেতক আমি আন্তৰিকতাৰে গহপুৰবাসী হিচাপে শুভেচ্ছা আৰু অভিনন্দন জ্ঞাপন কৰিছোঁ। শ্বহীদ নগৰী গহপুৰলৈ তেখেতক উষ্ম আদৰণি জনাইছোঁ। হয়, এনেদৰে এতিয়া যথেষ্ট পৰিমাণৰ গহপুৰবাসী ৰাইজে আজি দিনটো বিশেষ দিনটো যথেষ্ট উলহ মালহেৰে উদযাপন কৰিব।